তুমি যে নেজাক বৰষুণ। কথা ভাৰ্গৱজ্যোতি দাস। মন জুৰুৱা ফাগুনৰ পচুৱা জাকে হৃদয়ৰ ৰেতিকোণত ঠেকা খাইছিল। নিগৰি আহিছিল হৃদয়ৰ এটি নিস্তব্ধতা। মৌন নিমাত নিজান পৰত য'ত নাছিল কোনো পুৱাৰ আশা, কোনো হেৰুৱাৰ বেদনা। মাথো আছিল এটি মনৰ মাজৰ কল্পনা, এটি কল্পনা। তুমি যে নেজাক মলয়া বতাহ, মোৰ নিথৰুৱা হৃদয়ৰ, মোৰ ভাগৰুৱা মনৰ, ঢালি দিয়া তোমাৰ মনৰ বৰষুণ জাক মোৰ দেহত। বিলীন হম দুয়ো কল্পনাৰ সিপাৰত, য'ত নীৰৱতা হ'ব শেষ ঠিকনা। তুমি যে নেজাক বৰষুণ, তুমি যে নেজাক মলয়া বতাহ, মোৰ মনৰ, মোৰ প্ৰাণৰ, মোৰ হৃদয়ৰ স্পন্দন তুমি, মাথো তুমি। চিৰজীৱন ৰৈ থাকিম, তুমি আহিবা এজাক বৰষুণ লৈ, এজাক ধুমুহা হৈ, মোৰ এই মৌন জীৱনত হেঁপাহ জগোৱাবলৈ। ধন্যবাদ।